মৰ্নিং নমস্কাৰ সকলোকে জনালো জুঠাই ৰাজিৰ আং মিয়া ভিডিঅ' খাই বামো আজিকা আং আপলোড খাইফিয়া খা একদম বাৰ হাজি গীতি ঠাই ৰবান দাৰ চাম ভিডিঅ' বুঠু আং ফুনু না আং চাইমবিলা এডিটিং খাইম ববামো দে হাইমা ববামো হাইফিয়া খা আং হাই প্ৰেছাৰ একদম পুৰা 200 এবভ জালাং না দাদা আং মানে ব্লাই লাং আং হস্পিটেলত হৈবা তো দিবানি মিয়ান ভিডিঅ' যাং দিনি দুহানি ভিডিঅ' কে আং মানে পুনৰা নিচিনে তো ৰাইজ মই যোৱাকালি ভিডিঅ' কৰিছিলোঁ ইমান শিলা বৃষ্টি মানে যোৱাকালি ভিডিঅ'বোৰ আছে কিন্তু মই আপলোড কৰিব নোৱাৰিলোঁ যোৱাকালি হঠাৎ মানে শিলা বৃষ্টি পৰাৰ পিছত মোৰ মানে হাই মানে এনেকুৱা হৈ গ'ল মানে মোৰ বিপি মানে 200 এবভ হৈ গ'ল তাৰপিছত মই নোৱাৰিলোঁ তাৰপিছত মই হস্পিটেললৈ যাব লগা হ'ল তো সেইকাৰণে যোৱাকালিৰ ভিডিঅ'বোৰ মই এতিয়া মই আপোনালোকক দেখাম তো যোৱাকালি ইমানেই মানে শিলা বৃষ্টি হৈছে আৰু এতিয়াও মানে সেই বৃষ্টি কিবা শিলাবোৰ এতিয়াও মানে গলি যোৱা নাই এতিয়াও আছে তো মই দেখাম আপোনালোকক এতিয়া আৰু ৰাইজৰ আমাৰ গাঁৱৰ বোৱাৰীসকল মানে আমাৰ ঘৰতে সকলো এতিয়া উপস্থিত হৈ আছে তো সিহঁতকো দেখাম আমাৰ ঘৰত আমাৰ ডিষ্ট্ৰিক্ট কাউঞ্চিলৰ আমাৰ যিজন আমাৰ মুৰব্বী চি এম ছাৰ আহিব দেৱলাল গৰচা ছাৰ তেখেতক মানে সকলোৱে মানে ৰৈ আছে তো ইমানেই মানে বেয়াকৈ শিলা বৃষ্টি হৈছে সেইটো মানে চাবৰ আহিব ভোজ ল'বৰ কাৰণে তো দেখাম আপোনালোকক মই যোৱাকালিৰ ভিডিঅ'বোৰো দেখাম মই একেটা আজিৰ ভিডিঅ' আৰু অহাকালিৰ যোৱাকালিৰ ভিডিঅ' একেলগে জইন কৰি আপোনালোকক মই দেখাম মই আমাৰ ঘৰ ভিতৰৰ এনেকুৱা অৱস্থা একদম আমি খোজকাঢ়িবও নোৱাৰোঁ থাকিবও নোৱাৰোঁ চব এইটো আমাৰ ঘৰ ভিতৰৰ অৱস্থা এইটো ৰাইজৰ যি নিংগে নাই গে কাঠা নিব গীৰ্খা মোৰ গীৰ্খা যেন বাৰ নাহিলে যে থকা বা নুখিম খে পেলাই জিকাও থকা তো একদম বাজি নাই গে বাজি হালি যে থকা হা কোৰ নাই হাইলে আমাৰ কিন্তু চিচিয়েলাও কে নাই গে দেৰগা ইবোৰে দেৰগা গে অ' মাই গড গে গে চাহ এনেকুৱা মানে বৰফ পৰিছে আচৰিত চাৰিওফালে বৰফ বৰফেই বৰফ বৰফেই বৰফ অ' মাই গড এনেকুৱা যে হ'ব ভবা নাই দে গোটেই গছ গছনি তামোল গছ ভাঙিছে এইয়া ঘৰৰ খেতি খেতি এনেকুৱা গোটেই বৰফ আচৰিত দেই বা চব চালবোৰ ছিগাই দিলে তাত ফুল গছ আছিলে লতা ফুল চব মানে ছিগাই দিছে আচৰিত হেল্ল' ৰাইজ আপোনালোকে চাওকচোন আমাৰ কটা আৰ্ডা গাঁৱত জাষ্ট মোৰ গাঁৱত মানে মই থকা গাঁৱত এইটো অৱস্থা গোটেই চাৰিওফালে বৰফ চাৰিওফালে বৰফ মানে ঘৰৰ ভিতৰত খোজকাঢ়িবলৈ থাকিবলৈ জেগা অৱস্থা নাই বিচনা চব বৰফ কি ক'ম আৰু গোটেই পাথৰ পৰি গ'ল এনেকৈ চাওক চাৰিওফালে পাথৰ ঘৰবোৰ চব মানে অৱস্থা নাই আৰু এই আমাৰ লেচু গছবোৰ ভাঙি গৈছে কি কৰিম উপায় নাই বাৰাণ্ডাত থাকিবলৈ জেগা নাই তো যি নাংবানি মোবাইল বনাব যায় লাঙা দোক চাপত যায় লাঙা দোক আমাৰ দৰ্জামুখ চাওঁচোন কেনেকুৱা অৱস্থা দুৱাৰমুখ এইটোক চাইকেল টাইকেল ভাঙি মানে অৱস্থা নাই গোটেই চাৰিওফালে বৰফ এয়া চাওকচোন চাৰিওফালে বৰফ কেনেকৈ মানে বৰফৰ মানে পাহাৰ হৈ গৈছে চাওক ৰাইজ মৰব কে বুফাং বাই থাৰ গা গ বিচনা চেচ বিচনা থোৱা মাৰিয়া চাওকচোন বনবোৰ কেনেকুৱা ভাঙি দিছে এয়া চাওক একদম অৱস্থা নাই ইচ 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 আচৰিত আচৰিত মানে জীৱনত মোৰ জীৱনৰ আজি প্ৰথম দেখিছোঁ এই চাওক চব বৰক
আসুরিত আসুরিত আসুর এইয়া সব সব এইয়া ফুল গছর অবস্থাবোর একুই নাই আর সব রাইস ইউ নিয়া জি নকুম চা জিগছর খা ফ্লাম ফ্লাম জিগছর গান খিম পুরা নবছি একদম পারেন দালা হাফিয়া জি ক্লং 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 ফাইতা ইউ ফুলি বসনো ফুল মামাই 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 সব ইউ আসুরিত দে আসুরিত মানিসু হাগো না হাগো সা বরফ কেন খেলে আছে আংখি বোকা চুগা চাং এইয়া চাকচুক কোনো বিশ্বাস করবনে আমার ঘর তাকো ডিমা হাসাও ডিস্ট্রিক্ট আমার কটা আর্ডা গাঁত এইটু অবস্থা এইটু বরফ এনেকুৱা বরফ আচরিত বরফ মানে এনেকুৱা শিল পাথর পড়েছে নাই গো আম পা আম গুটি এটাও নাই আর গছত এইয়া সব তলত গোটেই মানে গছ তো এইয়া সব এনেকুৱা হয়ে গেল একুই নাই আর সব মানে আপনার দেখালো আজি সকলে সতর্কই থাকক মা না একুই নাই আর কল গছ একু নাই আর এই অমিতা গছ একু নাই আর একুই নাই আর মুঠতে এই আমার লেট্রিন সেট্রিন শেষ যাতার চকা দোয়া দে শেষ জিগাও থাকা মান দে দিন দে সোমা নাই কেসা হে সোমা নাই উঠাব নালাগে উঠাব নালাগে হেই এদিকে হাই ঠিয়া হাই বেলি বাংখা গিটি ঠাই বাংখা দামলা মগাইমা দামলা মগাইমা মগাইমা অ খিম দখিল থাকা গো মা চিগির গাঁওখনত সব একদম গছ চছ ভাঙি মানে অবস্থা নাই সকলোৱে ইয়াত চোৱাত ব্যস্ত ৰাস্তা চবে চাবলৈ আহিছে মামাই ইয়াও ইয়াও চাওক কেনেকুৱা মেকাই চিঙো দেই মেকাই চিঙো আজিকাব কাৰণ কাফি খাদে না নে নবছিলে বিৰি যাম অঁ এসকু এসকু আই জিন একদম নবছি তুমি আংলা বিচনা চিতাৰ কাকো খামলা একদম চিবা মেয়া কাণবোৰ মানে নুশুনা হৈ গৈছোঁ আমাৰ কাণবোৰ চাওক এনেকুৱা পিছত চবৰে চাৰিওফালে মানুহবোৰ একদম চাবলৈ আহি আছে কলগছৰ পাতবোৰ একোৱে নাই আৰু চব পাথৰে মাৰি দিলে বৰষুণতে এনেকুৱা ডাঙৰ বৰষুণ মানে কি ক'ম আৰু চবেই ইয়াত ভিডিঅ' বনাই বনাই আছে আকৌ ভিডিঅ' চলাম আৰম্ভ আকৌ মেইন ৰোড বুঠোন আহিলে বন্ধ থকা মেইন ৰোড বুলি এনেকৈ বন্ধ হৈ গ'ল নিচি নৰলা বিলি দেখা যি না গৌ বুলি ৰেজিং গোটেই গাঁৱলং পাইছে নৌ বিচিঙা লাগিলে যাতাৰ বাটে যেনে শংখ আহিলে যায় শংখ যাওঁ নখং নেকি যেৰা ইলি পূৰা খালাং খালাং দোক দোহা কি ক'ম ইয়া চাওক এনেকুৱা সকলোৰ ঘৰতে বুলি এনেকুৱা হৈ আছে তো মই ৰাস্তা ৰাস্তা আহি দেখালোঁ এই একদম পাত মানে গছৰ পাত বোলা বস্তু একোৱেই নাই আৰু চাওক এইয়া ইয়াতে মানে কিবা হৈ আছে উপস্থিত হৈ আছে তো দৃশ্যবোৰ বেছ দেখাম গোটেই আমাৰ গাঁৱৰে হয় এইবাৰ ক্ৰেপ জিন নলাই নি হেংগাই জিৰাও এই মানে গিদি ঠাই গেলাই খা ক্ৰেপ নি নবৈ জিগাও থাৰ খা উদেবা নি চেম ছাৰ যেনে মোক শ্ৰী দেৱলাল বৰদছা ছাৰ ফাইমা বুকে জনলাই দিওঁ তো আং মিয়ানো আপলোড খাইমা বাবা মই আং মিয়া বিপি হাই 200 এবভ যাদা আং মিয়া আন ভিডিঅ'কে আপলোড খাই ফিয়াকা তো ক্ৰেপ খাৰাও হেংগাই জিগিৰাও গ্ৰাৰাও ক্ৰেপ বাৰ খামি খামি জনলাই দিওঁ ইয়াৰ এম এছ চি ছাৰ আৰু আমাৰ ৰূপালী মেম সকলোৱে উপস্থিত হৈ গ'ল ইহঁতে এতিয়া আমাৰ ইয়াত মানে থাকিবলৈ অসুবিধা হোৱাৰ কাৰণে কিছুমানৰ ঘৰটো একদম ভাঙি গৈছে না ইহঁতৰ কাৰণে ত্ৰিপাল এতিয়া দি যাব সকলো আহি উপস্থিত আছে ছাৰো এতিয়া আহি পাব উপস্থিত আমাৰ ঘৰত ছাৰ যেনে পাইটা খাম পাইকা উপস্থিত ছাৰ যেনে ফাইদা খাম পাইকা
سيقول لك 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 س